জীবন নদী ঢৌ ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজি প্ৰমোত আমি দেখিবলৈ পাইছো ধারাবাহিকখন হবলৈ গৈ আছে বহুত বেছি ইন্টাৰেষ্টিং বলকছন চাও আজি প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আজি প্ৰমোৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছো ৰাহুলৰ ককায়েকে মাকৰ আগত কৈ আছে মই নিজৰ সুখৰ বাবে ভবা নাই ভাইটিৰ ভৱিষ্যতৰ কথা ভাবিয়ে কৈছো মনত ৰাখিবা মা হাপে এবাৰ খুটিলে কেঁচুলৈকেও ভয় কৰিবলগীয়া হয় তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছো ৰাহুলৰ মাকে ৰাহুলৰ আগত কৈ আছে হে ভগৱান ছোৱালীজনী বহুত কষ্ট পাইছে তই আৰু তাইক কষ্ট নিদিবি প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছো ৰাহুলে অনুৰ দেউতাকৰ সৈতে বহি আছে য'ত অনুৰ দেউতাকক কৈ আছে এটা সত্য কথা কওঁ আপুনি আপত্তি কৰিলেও অনুক ময়ে বিয়া কৰাম চ' বন্ধু বান্ধৱীসকল আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া জীৱন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ একেবাৰে নাপাহৰিব